বন্ধুসকল অলরেডি বহুৰি বছৰত পানী হৈ আছে বন্ধুসকল আপোনালোকে সতৰ্ক হৈ থাকক তলৰ মালবিলাক ওপৰত উঠক বন্ধুসকল যিমান পাৰে সোনকালে তলৰ মালবিলাক ওপৰত উঠক আমাৰ গাঁৱত আমাৰ পাৰাত পানী হৈ গৈছে বন্ধুসকল দহ নম্বৰ ৱাৰ্ডত বৰ্তমান আঠু পানী বন্ধুসকল বাঢ়ি আছে এক ঘণ্টাৰ ভিতৰত এইখিনি পানী হৈ গ'ল বন্ধুসকল আপোনালোকৰ যদি ঘৰত তলৰ মালবিলাক ওপৰত উঠক সতৰ্ক হৈ যাওক বন্ধুসকল পানী ৰাতিৰ ভিতৰত বেছি বাঢ়িব বুলি আমি অনুমান কৰিছোঁ বন্ধুসকল আপোনালোকে সোনকালে তলৰ মালবিলাক ওপৰত উঠক আৰু ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰি দিয়ক।